মেনাগুৰি ঘাট যাম এমু লগত পংকজ আছে পংকজ আপোনালোকে ভিডিওটো শেষলৈকে চাই থাকিব আৰু ভিডিওটো কেনেকুৱা যাম জনাব আমি আহি আছো এইফালে গোটেই পানী বগা হৈ আছে ন পানী বানপানী আহিছে এইফালে এতিয়া মাজতে আমাক এতিয়া বৰষুণে পাই অৱস্থা বেয়া কৰিব গতে লাগি আছে বৰষুণ পূৰা দি আছে এতিয়া তো আপোনালোকে ভিডিঅটো চাই থাকক আৰু সেউজীয়া পথাৰতে কি জানো মায়া আছে কি যাদু ভৰি আছে দূৰণি পাহাৰতে জীৱিকা বিচাৰোতে জীৱনে কিনো পালে মিঠা হাগি দিয়েদি চহৰৰ বাটে ঘাটে আজি পথাৰে মাতে আজি পাহাৰে মাতে মাতে সেউজে ৰিঙিয়াই আজি পাহাৰে মাতে মাতে সেউজে ৰিঙিয়াই তো আমি আহি আছিলোঁ সোণাগুৰি ঘাট মাজতে ধুনীয়া এটা সুন্দৰ পৰিৱেশ পাই পেলাই ইয়াত আমি ৰখিলোঁ অলপ দেৰি ভাবিলোঁ অলপ ইয়াত ভিডিঅ' চিডিঅ' বনাওঁ ফটো চটো উঠো ইয়াত পংকজ আছে এইখনত পংকজ মজা কেমেৰা আহি আছে মজাকৈ আমি এতিয়া অলপ ফটো উঠিম ইয়াত ইয়াৰ পিছত আমি সোণাগুৰি ঘাট যাম সোণাগুৰি ঘাট এবাৰ বেছি দূৰ নহয় বাৰু অলপ দেৰি ইফালে আছে ইফালে সোণাগুৰি ঘাটটো আছে তো আপোনালোকে ভিডিঅ'টো কুৰিতে আছোঁ এতিয়া বতাহতে উৰি উৰি পলকে বিচাৰি বিচাৰি মোক প্ৰাণৰ বতৰা দিয়ে শুনিছো গুণগুণনি শুনিছো খিলখিলনি সিপাৰৰ ভাহি তিৰি নিবিনি ভাগি আহে আজি নদীয়ে মাতে নে মাজুলীয়ে মাতে উৰি যা মনৰে চৰাই আহি পাই গৈছিলোঁহি কিন্তু ঘাটটো কি হ'ব পানীটো মানে আজি অলপ বেছি হৈ যোৱাৰ কাৰণে আজি ঘাটটো বন্ধ হৈ গ'ল সেইটো কথা আমি এটা বেলেগ এটা ঘাটত আজি যাম এইফালে ৰাস্তা বনাই আছে কাৰণে শব্দটো ইমান ভাল নাহিব চাগে ৰাস্তাত চিচিবি লাগি আছে পালো ঘূৰি ঘূৰি একেই ঠিকনা কিছু বাসনা কিছু যাতনাত কেকুৰিতে আছো ৰৈ এতিয়া বতাহতে পলকে বিচাৰি বিচাৰি মোক প্ৰাণৰ বতৰা দিয়ে শুনিছো গুণগুণনি শুনিছো খিলখিলনি সিপাৰৰ ভাহি তিৰি নিবিনি ভাগি আহে আজি নদীয়ে মাতে ন
মনে মাধুরিয়ে মাতে উড়ি যা মনরে সরায়ো আনিলে আহি পেলাই আমি চিনেমা ঘাট পাই গ'লোহি। চিনেমা ঘাটত ইমান লকডাউনৰ কাৰণে ইমান এটা ভাল লগা পৰিৱেশ আমি দেখিবলৈ পোৱা নাই। আগতে অলপ ভাল লাগে পৰিৱেশটো, কিন্তু এতিয়া লকডাউনৰ কাৰণে ইমান এটা ভাল পৰিৱেশ হোৱা নাই। হ'লেও আমি আহিলোঁ ইয়াত, আপোনালোকৰ লকডাউন নোহোৱাহেঁতেন আৰু অলপ দেখুৱালোহেঁতেন, কিন্তু এতিয়া লকডাউনৰ কাৰণে অকল নাও আৰু এখন দোকানহে আছে। ত' আমি লকডাউন খোলাৰ পিছত আকৌ এবাৰ আহিম আৰু আপোনালোকৰ সমগ্ৰ পৰিৱেশটো দেখুৱাম আৰু আপোনালোকে ভিডিঅ'টো সকলোকে চাই থাকিব। ধন্যবাদ। চিনেমা ঘাটৰ পৰা মজাকৈ এটা 360 ভিউ চাই লওক, পুৰা মজা। আমি আহি আছোঁ, আহি থাকোঁতে এটা হঠাৎ কেছ হ'ল মানে আমাৰ চাইকেলখন মানে পেছ ওলাই থাকিলে। পেছ ওলাই থকাৰ কাৰণে এতিয়া আমি ইয়াত চিলি চিলি আহি আছোঁ। ঘৰ পোৱাত কেইটা বাজে নাজানো, এতিয়া বাজি গ'ল প্ৰায় 3টা বাজি গৈছে। ত' কালি আমাৰ ভিডিঅ'টো এণ্ড কৰিব পৰা নহ'লে, আমাৰ কালি মানে চাইকেলো অলপ পেছ চেছ ওলালে সেই অসুবিধা হ'ল কাৰণে, ত' আজি আমি ভিডিঅ'টো এণ্ড কৰিম বুলি ওলাই আহিছোঁ। আজি ভিডিঅ'টো ইমানতে শেষ হ'ল। যদি আপোনালোকে ভিডিঅ'টো চাই ভাল পালে লাইক কৰিব, কমেণ্ট কৰিব আৰু ছাবস্ক্ৰাইবটো প্লিজ কৰি দিব আৰু।